চালে আহিছিলো, বুঝিছানে, বছৰ কেইটামান চাবৰ কাৰণে। ইমানখিনি ল'ব বিচাৰিছিলো, নোৱাৰিব আৰু, অলপমান ল'লো। সমোসা হেই গাইজ, নাসিনছ ব্লগৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভাল, আল্লাহে কৰাত আৰু আপোনালোকৰ দোৱাত। চ' আজি ব্লগটো মই এতিয়া ষ্টাৰ্ট কৰিছোঁ। আজি হ'ল ছেটাৰডে আৰু এতিয়া বাজিছে 2:00। মই অফিচ গৈছিলোঁ ৰাতিপুৱা, তাৰপিছত মোৰ অলপ কাহ আহি আছিলে। চ' মোক ছাৰে ক'লে তুমি যোৱাগৈ, ৰেষ্ট লোৱাগৈ ঘৰত, মানডে আহিবা। আৰু তাৰমানে কাহি দেখিলে ভাল নালাগে ন, আৰু বতাহটো একেলেঠাই পাই আছিলোঁ ফেনৰ, তো সেইটো কাৰণে কাহটো আহি আছিলে। চ' মই আহি গ'লোঁ, তাৰপিছত আম্মাহঁতলৈ ফোন কৰি, তাহাঁতি আছিলে বিশালত, তাতে মই ডাইৰেক্ট গুচি গ'লোঁ। চবকে লগ কৰোঁ, নানীও আহিছে, নানী কালিয়ে আহিলে, মাহী ঘৰত আছিলে, মাহী নানী চব বিশালতে আছিলে, তো তালৈ গুচি গ'লোঁ। চ' এতিয়া তাৰপৰা আহি জাষ্ট ঘৰ সোমাইছোঁ আৰু ভাতৰ দাৱত আছে মাহী ঘৰ, তালৈ যাম আৰু অলপ ফ্ৰেছ হৈ লওঁ ঘৰত, তাৰপিছত যাম। তেনেহ'লে চাই থাকক ব্লগটো, কি কৰোঁ কি নকৰোঁ দেখাই থাকিম। যোনটো ষ্টেণ্ড দেখিলে ড্ৰেছ ড্ৰেছ থকা যোনটো, আমি যোনটো জাষ্ট মই ফিট কৰিলোঁ, সেইটো মোক বহুত দিনৰ পৰা দৰকাৰ হৈ আছিলে। বহুত বেছি মোৰ দৰকাৰী বস্তু মানে তাত থ'বই লাগে। দৰকাৰী মানে কি, মেকআপ বস্তু আৰু কিছুমান জুৱেলাৰী, মানে সেইটো তাত থাকিলে ছেফ থাকে, বস্তুবোৰ লেতেৰা নহয়। চ' সেইটো কাৰণে, কাৰণ গডৰেজত মই অলপো জেগা নাই, সেইটো কাৰণে আজি সেইবাৰ ল'ব বুলি মই গম নাপাওঁ। মই গৈছোঁ যেতিয়া বিশালত, তেতিয়া দেখিছোঁ আম্মাই অলৰেডিটো লৈ আনিছে, মোৰ বেয়া ফূৰ্তি লাগিছে। চ' এতিয়া সেইপাত থ'বলৈ আমি জেগা এটা উলিয়াব লাগিব, কাৰণ আমাৰ ঘৰটো তেনেই সৰু জেগা নাই। চ' মোক কিতাপৰ ৰেগপাত ভাবিছোঁ উলিয়াই দিম ড্ৰয়িং ৰুমলৈ। চ' মোৰ ৰুমত তেতিয়া সেইপাত থ'ম, তাকে চাওঁ কিবা এটা কৰিম। এতিয়া ভাত খাবলৈ মাহী ঘৰলৈ মাতিছিলে, কিন্তু মোৰ ইমান বেছি গৰম উঠিছে নহয়, আকৌ মই যে কাপোৰ পিন্ধি যাম মোৰ শক্তি হোৱা নাই মানে। চ' আম্মাহঁত গ'ল, মই নাযাওঁ, আম্মা অহাৰ পিছত আমি সেইটো কৰিম। কি কৰোঁ কি নকৰোঁ দেখাম বাৰু, চাই থাকিব। এতিয়া মই অলপ ৰেষ্ট লৈ লওঁ দেই।
Hey guys, একদম ভরপুর টুপনিটা মারি মই এটা উঠিছো এতিয়া বাজিছে 6টা আর মই কেটা বজবা হুসু গম না পাও 2:30 তিনটা বজবা হইল গম না পাও আৰু আৰু এতিয়া মাহচব আহিও পালে তাৰপিছত মাহৰ পালো এতিয়া আমাৰ যোন পেন্ডিং কাম আছে এটা লাগি যাও দেখাব লোক আৰু কামটোত মোক ফুল হেল্প কৰি আছে গুডে এয়া মোক গুডে পুৰা হেল্প কৰি আছে স্ট্যান্ডপাত খালি কৰিব কাৰণে কাৰণ এবাৰ খালি কৰোঁতে বহুত টাইম লাগিছে মানে বহুত বস্তু সোমাই আছে য'ত ত'ত এইটো ইয়াত একদমেই ভাল লগা নাই এইবোৰ গোটেইখন মোৰ কিতাপ আৰু মোৰ কিতাপ চাবলৈ ক'ত ক'ত আছে এয়া মোৰ ৰুমটোৰ অৱস্থা ৰেক পাতে কিমান বস্তু ধৰি ৰাখিছিলে এইবোৰ কিতাপ আৰু কিতাপ মোৰ বক্সবিলাকত সোমায়েই আছে এইখিনিমান এয়া আমাৰ কামৰ মাজত পাৰ্টি চলি আছে মই বহুত জেগাকৈ খাই শুকুটি আছোঁ আমাৰ মায়ে খাই আছে ঢোকলা মাই ফেভৰেট বস্তু আমি বিৰিয়ানী খাই আছোঁ ষ্ট্ৰিং শেষ হ'ল খালি চ' খাই বৈ ল'লোঁ আৰু এতিয়া তলত আহি বহি লৈছোঁ কিতাপখিনিৰ ওচৰত কি কৰোঁ আকৌ মাথাটো কাম নাহি কৰা আৰু চেঞ্জ একো নকৰিলোঁ এখন আকৌ এটা জেগাতে থাকি গ'ল জাষ্ট কিতাপখিনি ঠিক লগাই হ'ল কাৰ্টন তাত চব ভৰাই দিলোঁ যিখিনি ইমান দৰকাৰ নাই আৰু যিখিনি অলপ দৰকাৰী কিতাপ সেইখিনি উলিয়াই থৈছোঁ এতিয়া সেইপাত ঠিক কৰিবলৈ আছে এতিয়াও বহুতখিনি আছে মাথাটো বিষাই গৈছে কাৰণ 8টা বাজিলেই এতিয়াও একো চিজিল হোৱাই নাই ভালকৈ কিতাপখিনি ইয়াত ভৰাই দিলোঁ তাত অলপ স্পেচ উলিয়ালোঁ আৰু সেইটো লেপটপটো আছে তাতো একো থ'ব নোৱাৰোঁ বাৰু এতিয়া এইখিনি স্পেচ ওলালে কিতাপবোৰ যেন তেন জাপি থৈছোঁ আৰু এতিয়া ইয়াত ক'ত কেনে কি থওঁ চাওঁ বাৰু চ' ফাইনেলি মোৰ কৰি হৈ গ'ল মুনিমাহীও আহিলে অলপমান হেল্প কৰি দিলে কাৰণ মই একদম একো মাথাই পোৱা নাছিলোঁ এতিয়া জাষ্ট জুৱেলাৰীবোৰ এনেই তাত ভৰাইহে থৈছোঁ ভালকৈ এদিন ঠিক কৰিম আৰু তথাপিতো এই ওপৰটো খালী নহ'লে মই এই ওপৰটো খালী কৰিবৰ কাৰণে ইমানখিনি কষ্ট কৰিলোঁ এইটো তথাপিতো খালী কৰিব নোৱাৰিলোঁ ইমান বেছি বস্তু নহয় আলনাখন বহুত বেয়া হৈ আছে দেই একো নক'ব আৰু কাৰণ এই কাপোৰ কানিবোৰ ওপৰ জানে যেনেকৈ তেনেকৈ থৈ দিয়া আছে যে আৰু এবাৰ দেখাইছোঁ ৰ'ব কি কৰিলোঁ চ' এপাত থ'লোঁ ইয়াত আৰু এইটো এতিয়া মোৰ ৰুমটোৰ ফাইনেল লুক এইখিনি ইয়াৰ যোনটো কাৰ্টুন আছিলে তাত কিতাপখিনি ভৰাই দিলোঁ এই কিতাপখিনি এতিয়া থ'বগৈ লাগিব খুৰীহঁতৰ ঘৰত থোৱানে আমাৰ ঘৰত থোৱা চাওঁ এয়া মই একদম ভাগৰি আছোঁ পূৰা তাৰপিছত এয়া মোৰ এইখিনি খালী নহ'লেই ইমান ট্ৰাই কৰাৰ পিছতো এয়া আলনাখন চাব নোৱাৰা অৱস্থা একদম চাব নোৱাৰা অৱস্থা আলনাখন হৈ আছে চাব নালাগে এতিয়া দেই আলনাখন এইপাতক কি থ'লোঁ চাওক বাৰু
So, yes, lazy vlog too. I do a vlog. My man at a heck or so. It's a little camp on night, but Morangiaro Kayaro. We record. As if vlog, you wanted a heck or so. Kakos of Nanaka say Palpavo in a random vlog to share Koilu. Opposite Pongala, he look at a vlog below Pailu. Aru Kaila whole Sunday, Kaila Efelezam, Patoda was a summer. So, he took carne, Kaila de Ham, Kocha, Kikor, Tikase, Saitikibo, Azile, bye bye. Take care, Malke de Kibo. Arita Kota, more channel do, like, comment, more channel do, subscribe, Koidibo, Aru vlog do, like, comment, share, Koidibo. Tikase, bye bye.